স্বাগত সতীৰ্থ 2.0 পৰ্টেলত আপোনালোকে কেনেদৰে ৰেজিষ্ট্ৰেশ্যন কৰি মিউচুৱেল ট্ৰান্সফাৰ নিজৰ মন পচন্দৰ ডিষ্ট্ৰিক্টত ল'ব পাৰে আজিৰ ভিডিঅ'টো তাৰ ওপৰত আৰু মই আজিৰ ভিডিঅ'টোত আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখাই দিম আপোনালোকে কেনেদৰে আবেদন কৰিব ট্ৰান্সফাৰৰ বাবে। নমস্কাৰ অসমবাসী ৰাইজ, মই ৰূপম গগৈ, আপোনালোকে চাই আছে অৰুণোদয় অসম। এনেধৰণৰ বিভিন্ন চৰকাৰী মাটি বাৰী আদিৰ আপডেটবিলাক পাই থাকিবলৈ বা এপ্লিকেশ্যন প্ৰচেছবিলাক শিকিবলৈ আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পাৰে আৰু বেলেগ এজনক দেখাওঁ বুলি ভাবিলে আপোনালোকে ভিডিঅ'বিলাক শ্বেয়াৰ কৰি দিব পাৰে। মিউচুৱেল ট্ৰান্সফাৰৰ বাবে আবেদন কৰিবলৈ আপোনালোকে প্ৰথমতে আহিব লাগিব স্বাগত সতীৰ্থ পৰ্টেল 2.0, ডেছক্ৰিপশ্যনত লিংক আছে, এই ৰেজিষ্টাৰ দেখিছে নহয়, ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰাৰ পাছত আপোনাৰ ৰেজিষ্ট্ৰেশ্যনৰ এখন চিম্পল ফৰ্ম খোল খাব। ইয়াতে আপোনাৰ নাম, আপোনাৰ মোবাইল নাম্বাৰ, আপোনাৰ ইমেইল আইডি আৰু এটা পাছৱৰ্ড, যোন দুটা পাছৱৰ্ড আপুনি ওপৰতো যিটো লিখিব তলতো কনফাৰ্ম পাছৱৰ্ডত একেটা পাছৱৰ্ডে লিখিব। তাৰ পাছত আছে তলতে এটা ডিক্লেৰেশ্যন, সেই ডিক্লেৰেশ্যনটো টিক কৰিব আৰু ছাবমিট বাটনটোত ক্লিক কৰিব। আপোনালোকে দেখিব পাইছে মই ইয়াত ছাবমিট বাটনটোত ক্লিক কৰি দিছোঁ। ছাবমিট বাটনটো ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইলত এটা ভেৰিফিকেশ্যন কোড আহিব বা OTP আহিব। সেই OTPটো আপোনালোকে ইয়াত পুট কৰিব আৰু ভেৰিফাই এণ্ড প্ৰচিডত ক্লিক কৰিব। তলতে ভেৰিফাই এণ্ড প্ৰচিড আছে দেখিছে। ৰেজিষ্ট্ৰেশ্যন ছাকচেছফুল, এটা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আহিব, এইটো অ'কে কৰি দিব। এতিয়া ইয়াতে আপোনালোকৰ লগইন পেজটো খোল খাব। ওপৰত আপুনি মোবাইল নাম্বাৰ দিব, তলত আপুনি যোনটো পাছৱৰ্ড ফিল আপ কৰিছিলে ৰেজিষ্ট্ৰেশ্যনৰ সময়ত সেই পাছৱৰ্ডটো দিব আৰু লগইনত ক্লিক কৰিব। লগইনত ক্লিক কৰাৰ পাছত আপোনাৰ ক্ৰিয়েট ইউৰ প্ৰফাইল বুলি এনেকুৱা এটা পেজ খোল খাব। ইয়াতে আপোনালোকে আপোনালোকৰ পেন নাম্বাৰটো ভৰাব আৰু ছাবমিটত ক্লিক কৰি দিব। তেতিয়া আপোনাৰ প্ৰথম আহিব বেছিক ইনফৰমেশ্যন, কাৰণ ইয়াত প্ৰফাইলটো আপডেট কৰিবলৈ দিয়া আছে, হয়নে? বেছিক ইনফৰমেশ্যনত আপোনাৰ দেখিলে নামটো অট'মেটিকেলি আহিব, ডেট অফ বাৰ্থ ভৰাব, আপোনাৰ জেণ্ডাৰ ভৰাব, ফাদাৰ্ছ নেম ভৰাব, মাদাৰ্ছ নেম ভৰাব, আপোনাৰ কেটেগৰী কি হয়, OBC ST SC সেইকেইটা ভৰাব। মোবাইল নাম্বাৰটোতো ভৰোৱা থাকিবই এটা, আপুনি অল্টাৰনেট মোবাইল নাম্বাৰ এটা ভৰাব, ইমেইল ID ভৰোৱা থাকিব আৰু যোনটো আপোনাৰ হোম ডিষ্ট্ৰিক্ট হয় সেইটো আপুনি ইয়াত ভৰাই দিব। এমপ্লয়মেণ্ট ইনফৰমেশ্যনত আপোনালোকে ডিষ্ট্ৰিক্ট, আপুনি কোনটো ডিষ্ট্ৰিক্টত প্ৰথম কাম কৰি আছে ধৰি লওক, সেইটো ডিষ্ট্ৰিক্ট ভৰালে। কথা এটা কৈছোঁ মই, দেখাই দিছোঁ এনে। ডিপাৰ্টমেণ্ট কাৰেণ্ট পষ্টিং যোনটো ডিপাৰ্টমেণ্ট আছে সেইটো ডিপাৰ্টমেণ্ট চিলেকশ্যন কৰিব। তাৰপাছত ডাইৰেক্টৰ কমিশ্যনাৰেট, সেইটো ডাইৰেক্টৰেট বা কমিশ্যনাৰেট সেইটো আপুনি চিলেক্ট কৰিব। অফিচ কাৰেণ্ট পষ্টিং, যোনটো অফিচত আপুনি কাৰেণ্ট পষ্টিং হৈছে সেইটো চিলেক্ট কৰিব। ইয়াত যেতিয়া আপুনি পাৰফেক্টলি ভৰাব যোনখিনি আপোনাৰ মানে অৰিজিনেল ডিটেইলছখিনি তেতিয়া ওলাব, মই দেখাবৰ কাৰণে ভৰাইছোঁ। ডেজিগনেশ্যনটো আপোনাৰ ইয়াৰ পৰাই চিলেক্ট কৰিব লাগিব। ডেট অফ জইনিং চিলেক্ট কৰিব, ইয়েৰ অফ ছাৰ্ভিচ এইটো অট'মেটিকেলি আহিব, ডেট অফ জইনিং কাৰেণ্ট পষ্টিঙত আহিব। গ্ৰেড পে'টো আপোনাৰ অট'মেটিক আহিব, পে'মেণ্টটো আপুনি ইয়াৰ পৰা চিলেক্ট কৰি দিব। তাৰপৰা প্ৰিফাৰেঞ্চ, আপুনি কোনটো ডিষ্ট্ৰিক্টত ট্ৰান্সফাৰ বিচাৰে। ইয়াত আপোনালোক 5টা টোটেল ডিষ্ট্ৰিক্ট চিলেক্ট কৰিব পাৰিব। আপুনি গোটেই 5টা ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ যোনটোত লাগে সেইটো চিলেক্ট কৰিব, তাৰপাছত বাকীকেইটা চিলেক্ট কৰিব, ঠিক আছে। যোনটো ডিষ্ট্ৰিক্টত আপুনি প্ৰকৃততে মানে প্ৰথম বিচাৰে আপুনি ট্ৰান্সফাৰটো, সেইটো ডিষ্ট্ৰিক্ট প্ৰথমতে ভৰাব আকৌ দেই। ট্ৰান্সফাৰ হিষ্ট্ৰীটো আপোনাৰ যদি আগতে ট্ৰান্সফাৰ লৈছে তেনেহ'লে মিউচুৱেল ট্ৰান্সফাৰ, তেনেহ'লে সেইটো দেখাব লাগিব। যদি নাই লোৱা তেনেহ'লে 0 থাকিব এইটো। ডকুমেণ্ট আপলোডৰ ক্ষেত্ৰত আপোনাৰ ফটো, আপোনাৰ ছিগনেচাৰ, আপোনাৰ পেন কাৰ্ড, আপোনাৰ যোনটো ডিপাৰ্টমেণ্ট ID কাৰ্ড সেইটো ভৰাব আৰু এনি আদাৰ ডকুমেণ্টত আপুনি আপোনাৰ এপইণ্টমেণ্ট লেটাৰ ভৰাব পাৰে, আধাৰ কাৰ্ড ভৰাব পাৰে, কিবা এটা ভৰাই দিলেই হৈ গ'ল আৰু নভৰালেও নাই। তাৰপাছত আপোনালোকে ডিক্লেৰেশ্যন দুটা টিক কৰিব, ছেভত ক্লিক কৰিব, তাৰপৰা প্ৰিভিউ এণ্ড ফাইনেল ছাবমিটত ক্লিক কৰিব। সকলো ফিল আপ আৰু ডকুমেণ্ট আপলোডৰ পাছত আমি ছেভত ক্লিক কৰিলোঁ, এনেদৰে ছাকচেছ বুলি আহিব, অ'কে কৰিম। ইয়াৰ পাছত প্ৰিভিউ এণ্ড ফাইনেল ছাবমিটত ক্লিক কৰিম আৰু ইয়াত ক্লিক কৰাৰ পাছতে আমাৰ গোটেই ডিটেইলছখিনি প্ৰিভিউ হ'ব। ইয়াতে আপোনালোকে চেক কৰি ল'ব সকলোখিনি শুদ্ধ আছে নাই, আৰু যদি শুদ্ধ আছে তেতিয়া ছাবমিটত ক্লিক কৰি দিব। ছাবমিটত ক্লিক কৰাৰ পাছত ছাকচেছ বুলি আহিব, অ'কে কৰিব। ইয়াৰ পাছত আপোনাৰ প্ৰফাইলটোত ৰিডাইৰেক্ট হ'ব হা, মই এইখিনি হাইড কৰি দিছোঁ। ইয়াতেই আপোনালোকক এপ্ৰুভেল ষ্টেটাছটো দেখিছে, ছাবমিটেড দেখাই আছে। তাৰ পাছত আপোনালোকৰ বাকীকেইটা ষ্টেপ বাই ষ্টেপ আহি থাকিব এটা এটাকৈ, আৰু লাষ্টত আপোনাৰ ট্ৰান্সফাৰ অৰ্ডাৰ লেটাৰটো আহিব। এইটো আপুনি লগইন হৈ চেক কৰি থাকিব লাগিব। বাৰু আজিৰ ভিডিঅ'টো ইমানেই, আশা কৰিলোঁ ভিডিঅ'টোৱে আপোনালোকক যথেষ্টখিনি উপকৃত কৰিলে। আজিলৈ আহোঁ, ধন্যবাদ, জয় আই অসম।